মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি এইটো ভিডিঅ' তৃতীয় শ্ৰেণীৰ পৰিৱেশ বিষয়ৰ তৃতীয়মান নিৰূপণ বা তৃতীয় গোট মূল্যায়নৰ যিখন সাম্ভাব্য প্ৰশ্নকাকত এইখন তোমালোকক ধুনীয়াকৈ বুজাই দিম তোমালোকে ভিডিঅ'টো মনোযোগেৰে শুনিবা প্ৰথমে তোমালোকে এক নম্বৰটো চোৱা কি কৈছে চমু উত্তৰ দিয়া ক নম্বৰ দিশ প্ৰধানকৈ কেইটা এইটো আমি সকলোৱে জানো দিশ হৈছে প্ৰধানকৈ চাৰিটা পূব পশ্চিম আৰু উত্তৰ দক্ষিণ তাৰপিছত খ নম্বৰ গাখীৰ জুখিবলৈ কি স্কেল ব্যৱহাৰ কৰা হয় ইয়াৰ উত্তৰ হ'ব গাখীৰ জুখিবলৈ লিটাৰ স্কেল ব্যৱহাৰ কৰা হয় তাৰপিছত গ নম্বৰ মানুহৰ জ্বৰ জোখা যন্ত্ৰটোৰ নাম কি ইয়াৰ উত্তৰ হ'ব মানুহৰ জ্বৰ জোখা যন্ত্ৰটোৰ নাম হৈছে থাৰ্মমিটাৰ তাৰপিছত ঘ নম্বৰ চন্দ্ৰৰ নিজা পোহৰ আছেনে ইয়াৰ উত্তৰ হ'ব চন্দ্ৰৰ নিজা পোহৰ নাই তাৰপিছত ওম নম্বৰ ৰামধেনুৰ ৰং কেইটা ইয়াৰ উত্তৰ হ'ব ৰামধেনুৰ ৰং হৈছে সাতটা আমি এইবোৰ জানো তাৰপিছত তোমালোকে দুই নম্বৰটো চোৱা কি কৈছে খালী ঠাই পূৰণ কৰা ক নম্বৰ সূৰ্যৰ নিজা তাব আৰু দেহ আছে তোমালোকে ইয়াত লিখিবা সূৰ্যৰ নিজা টাব আৰু পোহৰ আছে তাৰপিছত ঘ নম্বৰ দেখ চন্দ্ৰতকৈ বহুত বেছি গুণে ডাঙৰ তোমালোকে খালী ঠাইত লিখিবা সূৰ্য চন্দ্ৰতকৈ বহুত বেছি গুণে ডাঙৰ তাৰপিছত গ নম্বৰ সৌৰজগতৰ ডেশটা গ্ৰহ আছে তোমালোকে খালী ঠাইত লিখিবা সৌৰজগতৰ মানে আঠটা গ্ৰহ আছে তাৰপিছত ঘ নম্বৰ বতৰ চাবলৈ ডেশ ব্যৱহাৰ কৰা হয় বতৰ চাবলৈ বেৰোমিটাৰ ব্যৱহাৰ কৰা হয় তাৰপিছত ওম নম্বৰ গোটা বস্তু জুখিবলৈ আমি ডেশ ব্যৱহাৰ কৰোঁ গোটা বস্তু জুখিবলৈ আমি ডগা স্কেল ব্যৱহাৰ কৰোঁ তোমালোকে এইবোৰ এনে এনেকৈ লিখিবা তাৰপিছত এতিয়া তোমালোকে তিনি নম্বৰটো চোৱা কি কৈছে শুদ্ধ উত্তৰটো বাচি উলিওৱা ক নম্বৰ দিশ চাৰিটা নে সাতটা ইয়াৰ শুদ্ধ উত্তৰ হ'ব হ'ব দীঘ হৈছে চাৰিটা তাৰপিছত খ নম্বৰ জুলীয়া বস্তু জুখিবলৈ আমি লিটাৰৰ স্কেল নে থাৰ্মমিটাৰ ব্যৱহাৰ কৰোঁ জুলীয়া বস্তু জুখিবলৈ আমি লিটাৰৰ স্কেল ব্যৱহাৰ কৰোঁ তাৰপিছত গ নম্বৰ পৃথিৱীৰ আটাইতকৈ ওচৰত সূৰ্য নে চন্দ্ৰ আছে ইয়াৰ উত্তৰ হ'ব পৃথিৱীৰ আটাইতকৈ ওচৰত কোন আছে চন্দ্ৰ আছে তাৰপিছত ঘ নম্বৰ পূৰ্ণিমাৰ পৰা অমাৱস্যালৈ দহ দিন নে পোন্ধৰ দিন সময় লাগে পূৰ্ণিমাৰ পৰা অমাৱস্যা অমাৱস্যালৈ পোন্ধৰ দিন সময় লাগে তাৰপিছত ওভ নম্বৰ খালী চকুৰে সূৰ্যলৈ চাব লাগে নে নালাগে আমি খালি খালী চকুৰে সূৰ্যলৈ কেতিয়াও চাব নালাগে তাৰপিছত চাৰি নম্বৰ উত্তৰ লিখা খ নম্বৰ দিশ কেইটা আৰু কি কি এইটো আমি সকলোৱে জানো দিশ হৈছে চাৰিটা কি কি পূব পশ্চিম উত্তৰ আৰু দক্ষিণ তোমালোকে বানানবোৰ ভালদৰে চাবা তাৰপিছত খ নম্বৰ ৰামধেনুৰ ৰং কেইটাৰ নাম লিখা ৰামধেনুত কেইটা ৰং আছে সাতটা ৰং আছে সেইবোৰ হৈছে বেঙনীয়া তাৰপিছত ঘননীলা তাৰপিছত নীলা তাৰপিছত সেউজীয়া হালধীয়া সুমথিৰা আৰু ৰঙা এই সাতটা ৰং ৰামধেনুত আছে তাৰপিছত ঘ নম্বৰ তোমাৰ বিদ্যালয়ৰ মানে চাৰিসীমা লিখা তোমালোকে তোমালোকৰ বিদ্যালয়ৰ পূবফালে কি আছে তাৰপিছত পশ্চিম ফালে কি আছে উত্তৰফালে কি আছে আৰু দক্ষিণ ফালে কি আছে তোমালোকে এইটো নিজে লিখিবা তাৰপিছত ঘ নম্বৰ সৌৰজগতৰ যিকোনো চাৰিটা গ্ৰহৰ নাম লিখা সৌৰজগত মুঠ মানে আঠ আঠটা গ্ৰহ আছে তাৰ ভিতৰত তোমালোকে যিকোনো চাৰিটাৰ নাম লিখিলেই হ'ল সৰু জগতৰ গ্ৰহবোৰৰ নাম হৈছে কি বুধ তাৰপিছত শুক্ৰ পৃথিৱী মংগল তাৰপিছত বৃহস্পতি শনি ইউৰেনাছ আৰু নেপচুন এই আঠটা গ্ৰহ সৰু জগতত আছে তাৰপিছত ওম নম্বৰ তিনিখন যান বাহনৰ নাম লিখা এইটো তোমালোকে নিজে পাৰিবা মানে কি উৰজাহাজ তাৰপিছত হেলিকপ্টাৰ তাৰপিছত নাও তাৰপিছত জাহাজ তাৰপিছত ৰেল মটৰ গাড়ী এইবোৰ হৈছে যান বাহন তাৰপিছত প্ৰথম ছ নম্বৰ আকাশত কি কি দেখা পোৱা যায় এইটো তোমালোকে নিজে পাৰিবা আকাশত বেলি তাৰপিছত তৰা তাৰপিছত ৰামধেনু মেঘ এইবোৰ আকাশত আমি দেখা পাওঁ তাৰপিছত পাঁচ নম্বৰ ক অংশৰ লগত খ অংশ মিলাই দিয়া তোমালোকে এইবোৰ মানে মিলাই দিবা মটৰ গাড়ী মটৰ গাড়ী মাটিত চলে তাৰপিছত উৰজাহাজ আকাশত উৰে তাৰপিছত ফেৰী মানে নদীত চলে পানীত চলে তাৰপিছত মালবাহী ৰেল মানে বস্তু অনা নিয়া কৰে তাৰপিছত অগ্নি নিৰ্বাপক গাড়ী কি কৰে জুই নুমোৱাত লাগে তোমালোকে এইবোৰ এনেকৈ মিলাই দিবা